Hello everyone. আজি আহিছো পথাৰলে গাঁৱত থাকো যিহেতু গাঁৱে দেখিবলৈ পাব সদায় আৰু কি দেখাম ন তো পানী হৈ গৈছিলে যে হেতু কাৰণে ৰুৱাবোৰ অলপ দেৰি হৈছিলে এতিয়া আৰম্ভ কৰিছে আৰু এহেতৰ শেষ হ'ল আমাৰ আছে মায়ে কঠিয়া তুলি আছে আৰু মানুহ আছে পেহী বৰমাই ৰুই আছে সো ভিডিওটো চাই থাকিব শেষৰলৈকে বতৰটো আজি ইমান ধুনীয়া মাছ ধৰিবলৈ কি আনিছো দেখাই দিয়া আকৌ চালনী যদি মাছ দেখো তেতিয়া ধৰিবলৈ লৈ আহিছো এখন 2 hours later আইছোহি আৰু বাবু খাদু ভানকা কৈ দিয়া ও কই আছে শুনি মা হা নপইবা খালি মাছৰ পোৱালি কি যা অৱস্থা বৰ্তমান এতিয়া যাওঁ পেহী আৰু বৰমাহঁতৰ ওচৰলৈ বতৰটো বেছিয়ে ভাল হৈ গ'ল এতিয়া ইমান ৰ'দ দিছে ধুনীয়া পথাৰত শুকান গছ দি পেলাই বহুত ধুনীয়া লাগিছে আমাক খুৰী দেই মই যাম এতিয়া সেই সাঁতুৰিম আকৌ একো নহয় যা দে ক'ব শুকা ফালি ফালি আহিছো মই ভিডিঅ' বনাইছো মই আমাৰ সাঁতোৰাই দে ভৰি দাং নাখা বোলো 2 hours later তই থিয় হৈ দে মই শিকাই দিওঁ থিয় হৈ দে আমি ভৰিকেইটা নাই পোৱাকৈ মাতিবা ভৰিকেইটা পূৰ্ণ মই নাই পোৱা মই গৈ আছে ভৰিকেইটা ওপৰলৈ যায় আকৌ তেতিয়াহে পাৰিবি চকু মুদি আহিছে সদায় মোক এনেও উপঙাই লৈ যা এইটো যা থিয় হ যা বনত ধৰি উঠি যা হ'ব পাৰে মোৰ দেৰি হৈছে যা মই থাকিম ৰ কেলেনো মৰিবা সেয়া এতিয়া ওলাইছে নাই জানো
তাত নাহে শুনচোন এইফালে পাত মই সেইটা পাতি দে ভালে না এই ওপৰলে পাত ওপৰলে যিকণহে মাছ পিটিকা হ'ব আৰু ওপৰত পাতি দিওঁ নহ'লে তলে হেঁচি দিয়া বাওটো হেঁচি দিয়া কি সেইডোখৰ এনেকৈ গুচিয়ে গৈছে মাছ দি আহিছে তললৈ সৰকি গ'ল এইডোখৰত পাতি দিয়া চালে এই মাৰিবলৈ পোনে মানে তললৈ হেঁচি দিয়া বাওটো নহয় সেইটো নহয় এনেকৈ অকৈতাকৈ দিয়া এইটো সেনেকৈ হেঁচি দিয়া আহি থাকিব অলপ হেঁচি দিওঁ মই তললৈ যাব সেই খালকেইটা ধৰিমগৈ হা সেইদিনা নামি পেলাই ইয়াত নাহে যাম এনেকৈ নাহে শুন হেৰি পেলাব আগফালে মাছ মাছ অৱস্থা বেয়া কেনেকুৱা লাগিলে অনুভৱটো কৈ দিয়াচোন শেষত কি অনুভৱ কি আশা কৰিছোঁ আপোনালোকে চাই ভাল পালে চব বাই বাই